নমস্কাৰ মিনিতা কৃষ্ণলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি বহুদিনৰ মূৰত আপোনালোকৰ মাজলৈ আহিলোঁ। বহুদিন হ'ল কোনো ৰেচিপি ভিডিঅ' দিব পৰা নাছিলোঁ। মই মাজতে শ্বৰ্ট এটা দুটা দি আছিলোঁ বাৰু, ৰেচিপি ভিডিঅ' দিয়া নাছিলোঁ। কিছুমান মই কাৰণবশতঃ দিয়া নাছিলোঁ। বহুতে মোক সুধি আছিলে যে ভিডিঅ' কিয় দিয়া নাই, ৰেচিপি কিয় দিয়া নাই বুলি। তেতিয়া মই কৈছিলোঁ যে ভিউ চিউ নাহে, সেইকাৰণে মই মানে ভিডিঅ' দিয়া নাই। কিন্তু সেইটো কথা নহয়, মই মোৰ ভিউ এটাই হওক দুটাই নহওক লাগে, মোৰ চেনেলটো যেতিয়া ভিডিঅ'টো অন কৰিলে মানে এডভাৰটাইজ দিয়ে, তেতিয়া মোৰ খুবেই ভাল লাগে। সেইটোৱে মোৰ কাৰণে বহুত ডাঙৰ কথা। সেইটোৱে যেতিয়া মোৰ অফ হৈ গ'ল, তেতিয়া মোৰ মনটো কেনেকুৱা লাগিব। মোৰ দুমাহ আগতে মনিটেশ্যনটো পুনৰ অফ হৈ গ'ল, গতিকে মোৰ বহুত দুখ লাগিছিলে। যিহেতু গুগলৰ পৰা এটা পিনক'ড দিয়ে, সেই পিনক'ডটো আহি পাওঁতে মোৰ দেৰি হ'ল, মানে লাষ্টত আহিয়ে নাপালে। তিনিবাৰমান ৰিএপ্লাই কৰা হ'ল আৰু পাছত যেতিয়া অপশ্যনটোৱে নাহিলে আৰু মই আকৌ এপ্লাই কৰা, তিনিবাৰমান যেতিয়া ৰিএপ্লাই কৰিলোঁ যে পিনক'ডটো পোৱা নাই পোৱা নাই, মাজতে ডাকঘৰটো গ'লোঁ খবৰ কৰিলোঁ, নাই একো সঁহাৰি নাপালোঁ। তাৰপাছত আৰু ছেকেণ্ড টাইম ভাবিলোঁ, একেবাৰে মানে থাৰ্ড কি ফৰ্থ টাইম যেতিয়া আকৌ ৰিএপ্লাই কৰিবলৈ বিচাৰিছিলোঁ, তেতিয়া তাত অপশ্যনটো নাই হ'লে, তেতিয়া আৰু মোৰ বেছি দুখ লাগিছিলে। তেতিয়া মই মোৰ ছোৱালীজনীক ক'লোঁ যে কিবা মেইল এটাকে পঠোৱা যে পিনক'ডটো নাপালোঁ, এতিয়া মই কি কৰিম। সেই তেনেকৈ তাইক এটা মেইল দিব দিলোঁ। তেওঁলোকে দিনটো ইউটিউবৰ টীমে বহুত সঁহাৰি জনালে। তেতিয়া তেওঁলোকে লগে লগে তেওঁলোকৰ ফালৰ পৰা মোক সেই যিটো পিনক'ড আহে ডাকঘৰ যোগেদি, সেইটো তেওঁলোকে নিজে ভেৰিফাই কৰি দিলে আৰু এতিয়া গোটেইখিনি ঠিক হৈ গ'ল বাৰু। এতিয়া গতিকে মনিটেশ্যন যোৱাকালি আকৌ অন হৈ গ'ল। প্ৰথম যেতিয়া মনিটেশ্যনটো অন হওঁতে মোৰ যিমান ভাল লাগিছিলে, কালিও ঠিক তেনেকৈ মোৰ মনটো বহুত ভাল লাগিছিলে আকৌ অন দেখি পিনি। নহ'লে মই মোৰ এইকেইদিন মানে দুমাহমান হ'ল মোৰ ইউটিউবটো চাবই মন নোযোৱা হৈছিলে, যিহেতু বেলেগে ভিডিঅ' দি থাকে, মই দিব পৰা নাই। মোৰ সেইটো বহুত দুখ লাগিছিলে। ভিডিঅ' দি থাকিব পাৰিলোঁ হয়, কিন্তু মোৰ যিহেতু এড নচলিব, সেইটো কাৰণে মই ভিডিঅ' দিবলৈ বাদ দিছিলোঁ। এডে নচলে যেতিয়া মই ভিডিঅ' দিনো কি হ'ব বুলি মনটোতে মানে বেয়া লাগিছিলে আৰু। আৰু তাৰপাছত কালি যেতিয়া পুনৰ মনিটেশ্যনটো অন হ'ল, গোটেইখিনি ঠিক হৈ গ'ল এতিয়া মোৰ, তেতিয়া মোৰ আৰু খুব ভাল লাগিলে। সেইটো কাৰণে মই কোৱা নাছিলোঁ মই যে মোৰ মনিটেশ্যনটো অফ হৈ গ'ল বুলি। মই অকল ভিউ অহা নাই সেইটো কাৰণে মই ভিডিঅ' দিয়া নাই বুলি কৈ আছিলোঁ, কিন্তু সেইটো নহয়, মোৰ মনিটেশ্যন অফ হৈ গৈছিলে। আৰু আজিকালি যিহেতু মনিটেশ্যন অন মানে মনিটেশ্যন নোহোৱা চেনেলবিলাকৰো এড লাগে, গতিকে হয়তো গম পোৱা নাছিলে যে মোৰ মনিটেশ্যনটো অফ হৈ গৈছিলে বুলি। আৰু মই কোৱা নাছিলোঁ এইটো কাৰণে, মোৰ মনিটেশ্যন অন সময়ত মোৰ ইউটিউবৰ ফেমিলিৰ মানে মোৰ বন্ধু বান্ধৱী বহুতে মোক বহুত সহায় কৰিছিলে মোৰ মনিটেশ্যনৰ অন হোৱাৰ ক্ষেত্ৰত, গতিকে তেওঁলোকৰ মনত মই দুখ দিব বিচৰা নাছিলোঁ। সেইটো কাৰণে মই কোৱা নাছিলোঁ, যেতিয়া মোৰ বোলো ঠিক হ'ব তেতিয়া মই নিজে কৈ দিম আৰু শেষত, সেইটো কাৰণে কোৱা নাছিলোঁ যে তোমালোকে বিশেষকৈ দুখ পাবা বুলি। মোৰ মনিটেশ্যনটো ইমান কষ্ট কৰি মই আমি কৰি দিলোঁ আৰু আকৌ অফ হৈ গ'ল বুলি জানি অলপ হ'লেও অকণমান দুখ লাগিব বুলি ভাবি মই কোৱা নাছিলোঁ। সেইটো কাৰণে কোৱা নাছিলোঁ, অন্য বেলেগ কাৰণ একো নাই। আৰু আপোনালোকেও তেনেকৈ কিছু যদি আপোনালোকেও তেনেকৈ যদি পিনক'ডটো অহা মানে পোৱা নাই, আপোনালোকে ঠিক মোৰ নিচিনাই কৰিব, আপোনালোকৰো হৈ যাব। গতিকে মই হতাশ হৈছিলোঁ বাৰু যে পিনক'ডটো মোৰ নহাৰ কাৰণে মনিটেশ্যন পুনৰ অফ হৈ গ'ল বুলি মই হতাশ হৈছিলোঁ, কিন্তু মোৰ ভিউ নাই বুলি মই হতাশ হোৱা নাই। ভাল ভিডিঅ' দিলে মানে নিশ্চয় এদিন ভিউ আহিব বুলি মই ভাবোঁ। আৰু মই আকৌ টেকনিকেলৰ লাইনটো একেবাৰে নাজানো, সেইটো কাৰণে মোৰ কিছুমান বস্তু কৰা দেৰি হয় আৰু, যিহেতু মোৰ ছোৱালীজনীয়ে কৰি দিয়ে গোটেইখিনি, মই অকল ৰেচিপিবিলাক দিওঁ আৰু। কিন্তু আজিকালি অকণমান এডিট কৰিব শিকিছোঁ লাহে লাহে, বা থাম্বনেইলো বনাবলৈ শিকিছোঁ, অলপ অলপ পাৰিছোঁ মোৰ মতে আৰু, পাছলৈ আৰু কিমান পাৰোঁ শিকি আছোঁ। আৰু তাইকো কৈ থাকিবলৈ অলপ মোৰ টান লাগে আৰু, কাৰণ তাইও ব্যস্ত থাকে কিছুমান কামত, সেইটো কাৰণে তাইক কওঁতে কেতিয়াবা অঁ ৰ'বা কৰিম, অঁ ৰ'বা কৰি থাকোঁতে কওঁতে কেতিয়াবা দেৰি হয়, সেনেকৈ মোৰ দেৰি হৈ গ'ল, কিন্তু এতিয়া গোটেইখিনি ঠিক হৈ গ'ল। সেইটো কাৰণে পুনৰ আপোনালোকৰ মাজলৈ আহিবলৈ কথাখিনি কৈ দিওঁ, সেইটো কাৰণে মই ভিডিঅ'টো আজি লৈ আহিলোঁ। ইউটিউবৰ পৰা বহুতে মোক সুধি আছিলে যে আপোনালোকে ইউটিউবৰ পে'মেণ্ট পালে নে নাই, মই পে'মেণ্ট পোৱা নাই। যদি আপোনালোকৰ সহায় সহযোগিতা হয় এতিয়া খুব অতি সোনকালে পাম বুলি আশা কৰিলোঁ, আপোনালোকে সহায় কৰিব তেতিয়া নিশ্চয় সোনকালে পাম, কিন্তু আপোনালোকৰ সহায় লাগিব, আপোনালোকৰ সহায় নহ'লেতো আমি আগবাঢ়িব নোৱাৰিম। সেইটোৱে আৰু, অন্য
এতিয়া আপোনালোকেতো নিশ্চয় গম পালে যে কেলে ভিডিঅ' দিয়া নাই। আৰু আৰু এটা কথা, মই ইউটিউবটো চালেই মোৰ দুখ লাগিছিলে, গতিকে মই বহুতৰ ভিডিঅ'ও চোৱা নাই। সেইটো কাৰণে আপুনি ভুল নুবুজিব যে ভিডিঅ' চাবলৈ বাদ দিলে দিলে, কিন্তু এতিয়া নহয়, আগৰ নিচিনা মই পুনৰ উদ্যমেৰে ৰেচিপিবিলাক দিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকেও কেনেকুৱা ধৰণৰ ৰেচিপি বিচাৰে মোক কমেণ্ট কৰি জনাব, নিশ্চয় মই দিব চেষ্টা কৰিম। আৰু মোৰ ৰেচিপিবোৰ আপোনালোকে সদায় সহজ সহজকৈ পাব, মই খুব বেছি মা মচলা দি নবনাওঁ, যিটো আমি অসমীয়া মানুহ যেনেকৈ খাই ভাল পায় মই সেই ধৰণে বনাব চেষ্টা কৰোঁ। গতিকে চাই থাকিব, আৰু যদি মোৰ চেনেলত কোনোবাই নতুন আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো অল কৰি দবাই থ'ব, তেতিয়া মই নতুন ভিডিঅ' আপলোড কৰিলে আপোনালোকে গম পাই থাকিব। অকল ভিডিঅ'টো চাই কিন্তু আপোনালোকে গুচি নাযাব, ছাবস্ক্ৰাইব নিশ্চয় কৰি ল'ব, তেতিয়া আমাৰো সহায় হয় আৰু ভিডিঅ'বোৰ চাই থাকিব বুলি আশা কৰিলোঁ। তেনেহ'লে আজিলৈ আহোঁ, বাই বাই।